राज्यर विभिन्न प्रांत उत्कट गरमे दहि थकार मजते सोमवार दिन तो देखिबले पुआ गल आनहाते धुमुहार तांडव धेमाजीत धुमुहा बरखुणर तांडव और सर्वनाशी धुमुहार सैते आहिल हेपाहर एजाक बरखुण सोमवार निशा पातलिया बरखुणे चुई गल धेमाजीबासीक और बरखुणर लगते अहा धुमुहत तछनछल धेमाजीर विभिन्न अंचल धुमुहार फलत विष्णुपुर टेकजुरी कूसगाँव रजाबारीत विस्तर क्षति साधन है भांगी पड़िल प्रकांड गसर लगते उभाली पड़िल विद्युत खुटाओ बहु परियालर बासगृहर क्षेत्रतो बहु क्षति साधन होइसे बुलि जानिब परा गैछे। आमी धेमाजी केबाटा अंचलर किछु दृश्यांश देखुवाई आछो जेतु देखिबले पुआ गैछे उत्कट गरमे दहिसिल समग्र राज्य तारे माजते সোমবারে আবেলির পৰা বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ খবৰ আহি পৰিছিল আৰু সেই ধুমুহা বৰষুণৰ ফলত বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষতি সাধন হৈছে। এয়া পৰিবেশ হৈছে ধেমাজি ধেমাজি জিলাৰ বিভিন্ন প্ৰান্তত বিষ্ণুপুৰ আদিকে ধৰি বিভিন্ন অঞ্চলত এতিয়া এনেদৰে ক্ষতি সাধন হৈছে। ৰাজপথৰ মাজত গছ উভালি পৰিছে, বিদ্যুতৰ খুঁটা উভালি পৰাৰ ফলত বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে সেই গৰমৰ মাজত এজাক বৰষুণ আহিছিল। সেই বৰষুণে কিছু পৰিবেশ শীতল কৰিছিল যদিও বিভিন্ন প্ৰান্তত এতিয়া ধুমুহা বৰষুণৰ ফলত এনেদৰে বিস্তৰ ক্ষতি সাধন হৈছে। তিন নং টেকজুৰি আপুনি ৰজাবাৰী আপোনাৰ কোচ পথাৰ এনেকৈ আমাৰ এতিয়া কোচ ভাঙিলে তিনিটা আৰু উপৰি উপৰি গোটেই ঘৰৰ ৰাস্তা কিনাৰ গছখিনি চব ভাঙিছে। সমস্যা মানে তেতিয়া আমি মানুহবিলাক কিছুমান শুই আছে গম পোৱা নাই সিমানখিনি আৰু বাহিৰত ৰৈ আছে কিন্তু ৰাস্তালৈ ওলোৱা নাই। ৰাতিপুৱা আমি শুই উঠি চাইছোঁ গোটেই ৰাস্তা চবফালে ব্লক আৰু আমি অকণ সহায় কৰি দিছোঁ আৰু কিন্তু স্কুলৰ ল'ৰা ছোৱালী পৰীক্ষা চলি আছে ল'ৰা ছোৱালীখিনি স্কুল যাব সময় হ'ল কাৰণে আমি বাটো মুকলি কৰি দিছোঁ আৰু গছ কাঠ কাটি পেলাই যিখিনি ৰাস্তাত পৰি থকা গছখিনি অনিষ্ট অলপ কৰিলে মানে কিন্তু ঘৰবিলাক ইমান কৰা নাই কিন্তু সেই ৰাস্তা কিনা যিখিনি হেৰি ইলেক্ট্ৰিক কাৰেণ্ট ৱাৰ নাই ৱাৰ চব চিঙেৰাই কৰিলে প্ৰাণখিনি কালি বতাহ মানে আপোনাৰ বতাহ আচৰিত বতাহ আহিছে মানে বতাহ এনেকুৱা বতাহ মানে পাকনি পাকনিকৈ মানে বতাহটো আহিছে। আমি এনেকুৱা বতাহ মানে সৰুৰ পৰা দেখা নাই মানে ইমানে আচৰিত বতাহ আহিছে। বতাহটো আহিছে মানে আপোনাৰ ঘূৰাইছে মানে কেনেকুৱা ক'লে কেইটা ঠাইতে মানে ঘূৰিয়ে আছে মই বাঁহ চাওঁ ঘাল খাই গৈছে মানে তাৰপৰা আপোনাৰ পাকঘৰো হেৰি হৈ গৈছে ভাগি গৈছে বহুত মানে হেৰি হৈ তামোল চালিও ভাগিছে পৰি গৈছে লগা তামোল মানে এনেকুৱা হৈছে ওৱাৰ চোৱাৰ গোটেইখিনি মানে কাৰণ